নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ চেনেল এক্সাম ইডিয়া আছামলৈ আজি আমি এটা বিশেষ ন'টিছ এটা লৈ আহিছোঁ যিটো ন'টিছ কেইদিনমান আগতে ওলাই গৈছিল আৰু এইটো মোৰ বহুত লেটেই হ'ল কাৰণ আমি বহুকেইটা ভিডিঅ'ৰ লগত জড়িত হৈছিলোঁ এ ডি আৰ এ এক্সামৰ লগত ডি এইচএছ এক্সাম আন আন বাকী এক্সাম হোৱাৰ ক্ষেত্ৰত গতিকে আমি এতিয়া আহিছোঁ যিটো পলিটেকনিক এডমিশ্যন টেষ্ট যিসকল মানে এতিয়া হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিছে বা যিসকল যিসকলে মেট্ৰিক পৰীক্ষা পাছ কৰিছে মেট্ৰিক পৰীক্ষা পাছ কৰি তেওঁলোকে হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছিল বা হায়াৰ ছেকেণ্ডেৰী যিসকলে এইবাৰ পৰীক্ষাত অৱতীৰ্ণ হৈছে বা তেওঁলোকৰ ৰিজাল্ট আহিব বাকী আছে তেওঁলোকৰ বাবে এইটো এটা ডাঙৰ খবৰ অপৰচুনিটি যি লাইন পঢ়াৰ বাবে আজিকালি বহুখিনি ষ্টুডেণ্টছ মানে বহুখিনি ষ্টুডেণ্টে আজিকালি লাইন পঢ়াৰ কাৰণে বেছি আগ্ৰহী ত' সেই ক্ষেত্ৰত যিহেতু আজিকালি জেনেৰেল ডিগ্ৰী পঢ়ি কিনে তাৰপিছত আৰু চাকৰিৰ পিছত দৌৰি থকাটো কিমান কষ্টকৰ আজিকালি সকলোৱে যিসকল ছাত্ৰ ছাত্ৰীৰ মানে দাদাক বা বায়েক আছে তেওঁলোকে ভালকৈ অনুধাৱন কৰে যে চাকৰিৰ ক্ষেত্ৰত কেনেকুৱা চিটুৱেশ্যন হৈ গৈছে গতিকে লাইন পঢ়িলে আপোনালোকৰ এটা যিকোনো সুবিধা হৈ যায় ত' সেইকাৰণে আমি এটা আনিছোঁ আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ আপডেট যিটো পলিটেকনিক এডমিশ্যন টেষ্ট আৰু ত' যিটো আপোনালোকৰ এডমিশ্যন ফীজ থাকে এপ্লিকেশ্যন ফিজ থাকে আপোনালোকৰ অনলাইন কৰিব লাগিলে পাঁচশ টকা এইটো আপোনালোকৰ এপ্লিকেশ্যন ফিজ বাকী আপোনালোকৰ অনলাইন চাৰ্জেছ আপোনালোকে যদি দোকানত ক্ৰয় কৰবাত তো অনলাইন চাৰ্জেছবিলাক বিভিন্ন ধৰণৰ হয় যদি আপোনালোকে হয়তো নিজেই কৰিব খোজে তেতিয়াহ'লে নিজেও পাৰিব আৰু যদি আপোনালোকে দোকানত যায় তেতিয়া পঞ্চাছ বা এশ টকাত যিকোনো পইচা তেওঁলোকে ল'ব পাৰে এতিয়া যি কি নহওক বাহিৰৰ কথা নকওঁ যিহেতু পাঁচশ টকা আপোনালোকৰ এপ্লিকেশ্যন ফিজ ব'থ গাৰ্লছ এণ্ড বইজ দেউতাৰে বাবে দিব লাগিব আৰু আপোনালোকে এই পে'মেণ্ট মোডটো কৰিব পাৰে অনলাইনেৰে বা অফলাইনেৰেও কৰিব পাৰে আপোনালোকে অফলাইন যদি কৰে তেতিয়াহ'লে এছ বি আই জি বেংক আছে আপোনালোকৰ ষ্টেট বেংক ষ্টেট বেংকত গৈ কিনে আপোনালোকে সেই এখন থ্ৰু কেছ ডিপ'জিট কৰি কেছ জমা দি কিনে আপোনালোকে তাতে চালান কাটি লৈ তাৰপিছত আপোনালোকে অনলাইন এপ্লিকেশ্যনৰ সেই ফৰ্মখন লৈ যাব লাগে এটা ডাঙৰ প্ৰচেছ আৰু এছ বি আইত আপোনালোকে জানেই কেনেকুৱা ধৰণৰ এটা দীঘলীয়া লাইন গতিকে আপোনালোকৰ যিসকল প্ৰাৰ্থীৰ যিসকলে ষ্টুডেণ্টৰ এছপেৰেণ্টৰ ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড বা নেট বেংকিঙৰ সুবিধা আছে তেওঁলোকে নিজে এইখিনি অনলাইন পে'মেণ্ট কৰিব পাৰে ঘৰতে বহি আৰু যদি আপোনালোকৰ এইখিনি কাৰ্ড আপোনালোকৰ সৈতে যদি এইখিনি উপলব্ধ নহয় তেতিয়াহ'লে আপোনালোকে দোকানত সহায় ল'ব পাৰে অনলাইন এপ্লিকেশ্যন কৰা দোকানত আৰু তাত আপোনালোকে পাঁচশ টকা এটা দিলে তেওঁলোকে তেওঁলোকৰ কাৰ্ডেৰে এইখিনি পে'মেণ্ট কৰি দিব গতিকে আপোনালোকে অনলাইন ব্যৱস্থা কৰক অফলাইনটো বহুত বেছি জটিল হ'ব গতিকে সেইবাবে কৈছোঁ অনলাইন মাধ্যমত যাওক এতিয়া আহিলোঁ আমি এজ লিমিট এজ লিমিট আপোনালোকৰ কেনেকুৱা ধৰণৰ চিটুৱেশ্যন হ'ব পাৰে তো ইয়াতে আপোনালোকক দিয়া আছে ইউ আৰ অ' বি চি এম অ' বি চিৰ বাবে বিছ বছৰ ছয়মাহ মেক্সিমাম এইখিনি তাত তলত হ'ব লাগিব বিছ বছৰ ছয়মাহ ইয়াত দিয়া আছে ডিচেম্বৰ থাৰ্টি ওৱান ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ইজ এজ গিভেন বিল' অৰ্থাৎ যিসকল প্ৰাৰ্থী এতিয়া মেট্ৰিক পৰীক্ষা পাছ কৰি কিনে হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছে এইচ এছ ফাৰ্ষ্ট ইয়াৰ বা এইচ এছ ফাইনেল ইয়েৰ পৰীক্ষাত তেওঁলোকে দিছে তেওঁলোক কেণ্ডিডেটৰ বাবে এইটো পৰীক্ষা আৰু ইয়াতে দিয়া আছে এছ টি আৰু এছ চিৰ বাবে তেইছ বছৰ ছয়মাহ অৰ্থাৎ তিনি বছৰ ৰিলেক্সেশ্যন দিয়া আছে এছ চি এণ্ড এছ টিৰ বাবে বাকী ইউ আৰ আৰু অ' বি চি এম অ' বি চিৰ বাবে ছেম এতিয়া আমি আহিলোঁ যিটো আপোনালোকৰ ইডুকেশ্যনেল কোৱালিফিকেশ্যন হ'ব যিটো মই বাৰ বাৰ কৈছোঁ আপোনালোকে এইচ এছ এল চি বা তাৰ ইকুইপমেণ্ট পৰীক্ষাসমূহ আপোনালোকে পাছ কৰিব লাগিব আৰু লগতে এইচ এছ এল চিৰ ইকুইপমেণ্ট হ'ল মাদ্ৰাছা হওক বা আপোনালোকে চিবিএছিৰ ক্লাছ টেন পৰীক্ষা এইবিলাক আপোনালোকে পাছ কৰিব লাগিব আৰু যিকোনো এটা হ'লেই হ'ল আৰু তাৰ লগতে আপোনালোকৰ যদি ছাবজেক্ট মেথেমেটিক্স আৰু ছাইন্স কম্পালচৰী ছাবজেক্ট হিচাপে থাকিব লাগিব আৰু তাৰ লগতে আপোনালোকৰ আছে কি যে এই যিখন চাবজেক্ট মেথছ বা ছাইন্স ইয়াৰ থিয়ৰি বা প্ৰেক্টিকেল আপোনালোকে পাছ কৰিব লাগিব দুইখনতে ইণ্ডিভিজুৱেলি আপোনালোকে পাছ কৰিব লাগিব দোখনতে এতিয়া ইয়াতেও কিছুমান আপোনালোকৰ মিনিমাম এভাৰেজ পাৰ্চেণ্টেজ ধৰি দিয়া আছে মেথেমেটিক্স আৰু ছাইন্সত যিসকল প্ৰাৰ্থীৰ মেথছ মেথছত যদি আপুনি যদি জেনেৰেল কেণ্ডিডেট যদি এজন হয় যদি আপোনালোকে যদি এজন জেনেৰেল কাষ্টৰ কেণ্ডিডেট হয় তেতিয়াহ'লে আপোনালোকে মেথছত ফৰ্টি পাৰ্চেণ্ট পাব লাগিব আৰু ছাইন্সতো ফৰ্টি পাৰ্চেণ্ট পাব লাগিব মিনিমাম আৰু যদি তাতকৈ ওপৰত পাইছে তেতিয়াতো ভালে কথা কিন্তু আপুনি যদি মেটছত যদি ফৰ্টি পাৰ্চেণ্ট পাইছে আৰু ছাইন্সত যদি থাৰ্টি ফাইভ পাৰ্চেণ্ট পাইছে তেতিয়াহ'লে এই পৰীক্ষাটো আপোনালোকে বহিব নোৱাৰে গতিকে যিসকল প্ৰাৰ্থীৰ ফৰ্টি পাৰ্চেণ্ট বা ফৰ্টি পাৰ্চেণ্টতকৈ ওপৰত আছে মেথছ বা ছাইন্স তেওঁলোকে এই পৰীক্ষাৰ বাবে প্ৰযোজ্য হ'ব ঠিক তেনেকৈ অ' বি চি এম অ' বি চিৰ বাবে ছেম ফৰ্টি পাৰ্চেণ্ট এছ চি বা এছ টিৰ কাৰণে দিয়া আছে এছ চিৰ বাবে দিয়া আছে থাৰ্টি ফাইভ পাৰ্চেণ্ট আৰু এছ টিৰ বাবে দিয়া আছে থাৰ্টি থ্ৰী পাৰ্চেণ্ট গতিকে এইটো এটা গুৰুত্বপূৰ্ণ হ'ব আপোনালোকৰ বাবে নেক্সট আছে যিটো আপোনালোকৰ ইয়াত অনলাইন এপ্লাই কেতিয়াবাৰ পৰা ষ্টাৰ্ট হৈছিল দহ এপ্ৰিল দুহেজাৰ তেইছৰ পৰা এইটো পৰীক্ষাৰ অনলাইন এপ্লাই ষ্টাৰ্ট হৈছিল আৰু লাষ্ট ডেট দিয়া আছে পাঁচ মে' দুহেজাৰ তেইছ অৰ্থাৎ ছয় মেট যি ৰিজাল্ট দিব এ ডি আৰ ইৰ যিটো গ্ৰেড থ্ৰী বা গ্ৰেড ফ'ৰ বা ডি এইচ এছ আপোনালোকৰ দাদা বাইদেউসকলে যদি দিছে তেওঁলোকৰ ৰিজাল্ট দিয়াৰ আগদিনাখনেই আপোনালোকৰ এই লাষ্ট ডে'টটো হৈ পৰিব পাঁচ মে' দুহেজাৰ তেইছ এতিয়া আহিল আপোনালোকৰ এক্সপেক্টেড ডেট অফ পে'ড এক্সাম এইটো আপোনালোকৰ পলিটেকনিক এডমিশ্যন টেষ্ট বুলি কোৱা হয় আৰু এইটো আপোনালোকৰ হ'ব জুন দুহেজাৰ তেইছ অৰ্থাৎ মে' মে' মাহটো আপোনালোকে পাব আৰু মে' মাহৰ পাছত জুন মাহত আপোনালোকৰ ফাৰ্ষ্ট উইক বা ছেকেণ্ড উইকৰ ভিতৰত এই পৰীক্ষাটোৰ এণ্ট্ৰেন্স ডেটটো হ'ব আৰু নেক্সট ডে' আছে আপোনালোকৰ পে'ড চিলেবাছ অৰ্থাৎ আপোনালোকৰ এই পৰীক্ষাটোত কি কি চিলেবাছ হ'ব পাৰে এইটো কমপ্লিট আপোনালোকক এটা কথা কৈ থৈ দিওঁ যে এই পৰীক্ষাটো আপোনালোকৰ কমপ্লিট আপোনালোকৰ ক্লাছ টেন লেভেলৰ যিটো মেথছ বা ছাইন্সৰ যি দুখন কিতাপ আছিল মেথছ আৰু ছাইন্স এই দুখন কিতাপ আপোনালোক আপোনালোকে ভালকৈ চাব আৰু তাৰ ওপৰতে আপোনালোকৰ এই কুৱেশ্যনসমূহ আহিব আৰু ইয়াতে আপোনালোকক এটা কুৱেশ্যনটোৰ এগেইনষ্টত আপোনালোকৰ চাৰিটা অপশ্যন থাকিব যিসকল কেণ্ডিডেট এই পৰীক্ষাটো এপ্লাই কৰিব তেওঁলোকৰ হয়তো বহুতৰে এইটো পৰীক্ষা নতুন হ'ব বা প্ৰথমবাৰৰ বাবে তেওঁলোকে এনেকুৱা ধৰণৰ পৰীক্ষা দি আছে য'ত এম চি কিউ কুৱেশ্যন থাকিব আৰু আপোনালোকে ইয়াতে কোনো ধৰণৰ নিগেটিভ মাৰ্ক নাই তাৰ বাবে আপোনালোকে চিন্তা কৰিবৰ বিষয় নাই এইটোত গতিকে এতিয়া আহিল জেনেৰেল মেথছ মেথছত আহিব আপোনালোকৰ চল্লিছ মাৰ্ক আৰু চল্লিছ মাৰ্কৰ বাবে আপোনালোকক চল্লিছটা কুৱেশ্যন দিয়া থাকিব আৰু চল্লিছটা কুৱেশ্যনৰ প্ৰত্যেকটা কুৱেশ্যনৰে আপোনালোকৰ চাৰিটাকৈ অপশ্যন থাকিব আৰু এই প্ৰত্যেকটা চল্লিছটা কুৱেশ্যনে আপোনালোকৰ এক মাৰ্কে ইটছ কুৱেশ্যন কিমান কেৰি কৰিব এক মাৰ্কে কেৰি কৰিব অৰ্থাৎ চল্লিছ মাৰ্ক আছে মেথছৰ পৰা ঠিক তেনেকৈ জেনেৰেল ছাইন্স জেনেৰেল ছাইন্সৰ আপোনালোকৰ বায়'লজি পাৰ্টটোক বাদ দি ফিজিক্স আৰু কেমেষ্ট্ৰি পাৰ্টৰ পৰা আহিব থাৰ্টি থাৰ্টি মাৰ্কছকৈ আহিব ফিজিক্সৰ পৰা ত্ৰিছটা কুৱেশ্যন আহিব আৰু কেমেষ্ট্ৰিৰ পৰা ত্ৰিছটা কুৱেশ্যন আহিব অৰ্থাৎ ত্ৰিছ মাৰ্ক ত্ৰিছ মাৰ্ক ছিক্সটি মাৰ্ক হ'ব ট'টেল আৰু মেথছত আছে ফ'ৰ্টি মাৰ্ক অৰ্থাৎ ছাইন্সৰ পৰা ছিক্সটি আৰু মেথছৰ পৰা ফ'ৰ্টি ট'টেল আপোনালোকৰ হাণ্ড্ৰেড মাৰ্ক আহিব আৰু ইয়াতে টাইম দিব আপোনালোকক টু দুই টু টু আৱাৰ্ছ অৰ্থাৎ দুই ঘণ্টা সময় দিব আপোনালোকক এই পৰীক্ষাটোৰ বহাৰ বাবে অৰ্থাৎ এই যিখিনি মই দিলোঁ আপোনালোকক মেশ্যন আৰু ইয়াতে কোনো ধৰণৰ নিগেটিভ মাৰ্ক নাই এটা ৰেড কালাৰে ইয়াতে দিয়া আছে গতিকে আপোনালোকে সাজু হওক যিসকলে এপ্লাই কৰা নাই এতিয়াও আপোনালোকে এপ্লাই কৰক আৰু মোৰ চেনেলত বিশেষকৈ আপোনালোকৰ যিখিনি দাদা বাইদেউ আছে তেওঁলোকেহে মোৰ ভিডিঅ' মই চাই আছিল ইমান দিনে ধৰি ষ্টুডেণ্টৰ ভিডিঅ' মানে যিখিনি ক্লাছ টেন বা এইচ এছ এল চি যিখিনি কেণ্ডিডেট ছিক্সটিন চেভেণ্টিন এইটিন এইখিনি বয়সৰ ল'ৰা ছোৱালী খুব কমকৈ মোৰ ভিডিঅ'খিনি চায় কিয়নো মোৰখিনি যিখিনি ভিডিঅ' দিয়া যায় প্ৰায়ভাগ ভিডিঅ' মোৰ গ্ৰেজুৱেট পাছ কৰা বা এইচ এছ পাছ কৰা যিসমূহ এক্সাম থাকে সেইসমূহ একজামৰ ওপৰত আমি ভিডিঅ'বিলাক প্ৰস্তুত কৰোঁ কিন্তু আজি এই প্ৰথমবাৰৰ বাবে আমি এই পলিটেকনিক এডমিশ্যন টেষ্টৰ ওপৰত আমি ভিডিঅ' প্ৰস্তুত কৰিলোঁ আৰু এই এণ্ট্ৰেন্সৰ ন'টিফিকেশ্যনসমূহে আপোনালোকক জনালোঁ আৰু এই পৰীক্ষাটোত বিশেষকৈ মই ক'বলৈ পাই সুখী হৈছোঁ যে মোৰ ভাইটি এই পৰীক্ষাটোত পাছ কৰি কেনে তেওঁ এতিয়া এই পলিটেকনিক পঢ়ি আছে বৰপেটা পলিটেকনিক কলেজত আৰু তেওঁ আৰ্টছৰ পৰা আৰ্টছত তেওঁ পঢ়ি আছিল এইচ এছ আৰ্টছ এইচ এছ ফাৰ্ষ্ট ইয়াৰ আৰ্টছত আছিল আৰু তেওঁক কিন্তু মই এইখিনিয়ে কৈছিলোঁ যেতিয়া সেই সময়ত মই চেনেল নাছিল সেই টেমত তেওঁক মই গাইডেঞ্চ দিছিলোঁ তেওঁক মই জেনেৰেল ছাইন্স জেনেৰেল মেথছ তেওঁক মই ক্লাছ টেনৰ কৰিব দিছিলোঁ আৰু ঠিক তেনেকৈ যিসমূহ প্ৰিভিয়াছ জেৰ কুৱেশ্যন পেপাৰ থাকে তেওঁ সেইসমূহ চল্ভ কৰিছিল বা পুৰণা যিসমূহ কুৱেশ্যন পেপাৰ বাহিৰৰো যিবিলাক কুৱেশ্যন পেপাৰ আছিল তেওঁ সেই মোৰ ছল্ভ কৰিছিল ঠিক তেনেকৈ এখন গাইডবুকো মই কিনি দিছিলোঁ যিহেতু প্ৰথমবাৰৰ বাবে তেওঁ পৰীক্ষাটো অৱতীৰ্ণ হৈছিল এনেকুৱা ধৰণৰ পৰীক্ষা দিয়া নাছিল গতিকে আপোনালোকেও যদি নাৰ্ভাছ ফিল কৰি আছে আপোনালোকে এখন গাইডবুক ভাল গাইডবুক এখন কিনি ল'ব আৰু সেই গাইডবুকখন ফ'ল' কৰি আপোনালোকে তাৰ কুৱেশ্যনসমূহ কেনেকুৱা হ'ব পাৰে প্ৰেক্টিছ কৰিব পাৰে আৰু মোৰ ভাইটিও তেওঁ নিজে এইখিনি প্ৰেক্টিচ কৰিছিল আৰু ঠিক তেনেকৈ পুৰণা কুৱেশ্যন পেপাৰখিনি তেওঁ ছ'লভ কৰিছিল আৰু তেওঁ ধুনীয়াকৈ এনট্ৰেন্স টেষ্টত বহি বৰপেটাত তেওঁলোকৰ পলিটেকনিক কলেজতে এণ্ট্ৰেন্স টেষ্ট হৈছিল তাৰপিছত তেওঁ ঠিক তেনেকৈ নলবাৰীত পাইছিল নলবাৰীত পোৱাৰ পাছত প্ৰিণ্টিং টেকন'লজি পালে আৰু তেওঁ তাৰপাছত ছেকেণ্ড মেৰিট লিষ্টৰ পিছত তেওঁক চিভিল আৰু বায়মেডিকেল ইঞ্জিনিয়াৰিং দুয়োটা ডিপাৰ্টমেণ্টতে তেওঁ চিট পাবলৈ সক্ষম হয় বৰপেটা পলিটেকনিক কলেজত কিন্তু তেওঁ পিছত বায়'মেডিকেলতে ল'লে বায়'মেডিকেলত তেওঁ ভাল পায় তো সেইকাৰণে তেওঁ বায়মেডিকেল চুজ কৰিলে এতিয়া আপোনালোকক এইটো কাৰণে কৈছোঁ যে আপোনালোকে পলিটেকনিক এডমিশ্যন টেষ্টটো দিয়ক কোনো নাভাবিব যে এইটো নোৱাৰিম নেকি আমাৰ মোৰ ভাইটিয়ে নিজৰ এক্সাম্পল যিজনে আৰ্টছত তেওঁ পঢ়ি আছিল আৰু তেওঁৰ যি ইলেক্ট্ৰিক ছাবজেক্ট থাকে আপোনালোকৰ হয়তো বহুতৰ এডভান্স মেথেমেটিক্স আছিল তেওঁৰ কিন্তু সংস্কৃত আছিল আৰু তেওঁ এভাৰেজ ষ্টুডেণ্ট আছিল কিন্তু তেওঁ ধুনীয়াকৈ এইটো পৰীক্ষাত ছিৰিয়াছলি তেওঁ পৰীক্ষাত পঢ়ি বহি কেনে আৰু তেওঁ পৰীক্ষাটো পাছ কৰি কিনে ধুনীয়াকৈ এতিয়া পঢ়ি আছে পলিটেকনিক এডমিশ্যন টেষ্ট আৰু তেওঁ একবছৰ প্লাছত তাৰ পৰা ওলাই আহিব গতিকে এইকাৰণে কওঁ আপোনালোকক যে যিসকল কেণ্ডিডেট এ ভেৰেজ কেণ্ডিডেট যি আপোনালোকৰ যিখিনি এডভাৰেজ কেণ্ডিডেট আছে তেওঁলোকে এই বিশেষকৈ লাইন পঢ়াটো বহুত গুৰুত্বপূৰ্ণ হ'ব কাৰণ কিয় আপোনালোকৰ দেখিছে জব ক্ৰাইচিছ কেনেকুৱা হৈছে প্ৰাইভেটাইজেচন হৈছে ত' সেইকাৰণে কৈছোঁ যে আপোনালোকে এই ধৰণৰ এক্সাম যিসমূহ পেট পলিটেকনিক হওক বা বি এছ চি নাৰ্ছিং হওক চাইন্সৰ কাৰণে কৈছোঁ বি এছ চি নাৰ্ছিং বা আৰ্চৰ কাৰণে জি এন এম এ এন এম এইসমূহ এক্সাম আপোনালোকৰ ছোৱালীখিনি বিশেষকৈ এইসমূহ দিব পাৰে আৰু ল'ৰাইও দিব পাৰে এইবিলাক পৰীক্ষা গতিকে পলিটেকনিক হওক বা এই নাৰ্ছিং লাইনত আপোনালোকে যাব পাৰে তাত ধুনীয়া এইটো প্ৰফেচন হয় আৰু এই প্ৰফেচনৰ দ্বাৰা আপোনালোকে যদি গভৰ্ণমেণ্ট জব নাপায়ো আপোনালোকে প্ৰাইভেট মেডিকেল যিসমূহ আছে তাতো নাৰ্ছিং কৰিব পাৰে ঠিক তেনেকৈ পলিটেকনিক এডমিশ্যন টেষ্ট দি এইবাৰ পলিটেকনিক যোন নিজেই পাছ কৰাৰ পাছত আপোনালোকে ধুনীয়া ধুনীয়া ইণ্ডাষ্ট্ৰীবিলাকত আপোনালোকে কাম কৰিবলৈ সক্ষম হ'ব তো এইকাৰণে কৈছোঁ আৰু ইয়াৰ পাছত আপোনালোকে বি টেক বা বি ই এইবিলাকো কৰিব পাৰে পলিটেকনিকটো পাছ কৰাৰ পাছত গতিকে কোনো এইবিলাক আপোনালোকে ইগন'ৰ নকৰিব যে পলিটেকনিক আৰু পঢ়িব যামনে মই বি টেক কৰিম বা ই কৰিম গতিকে এইকাৰণে কৈছোঁ আৰ্টছৰ ষ্টুডেণ্টো যদি হয় আপুনি পলিটেকনিক পঢ়ি কেনে পিছত বি টেক কৰিব পাৰে তেতিয়া এটা বহুত ডাঙৰ কথা হৈছে ঠিক সেইকাৰণে কৈছোঁ যে আপোনালোকেতো গুৰুত্ব সহকাৰে লওক আৰু বহুতখিনি কেণ্ডিডেট বৰ্তমান এই পৰীক্ষাটোৰ বাবে সাজু হৈ আছে আৰু বহুতে এইখিনিৰ বিষয়ে লাগি আছে তো সেইকাৰণে কৈছোঁ চবেই গুৰুত্বপূৰ্ণভাৱে লওক আৰু এই পৰীক্ষাটোত সোনকালে এপ্লাই কৰক লাছ ডেটলৈ ৱেইট নকৰিব এপ্ৰিল মাহতে এইটো পৰীক্ষাৰ এপ্লাই কৰক আৰু যাতে শ্ল' নহয় পৰীক্ষা বহুত হেৰি হৈ যায় আৰু পলিটেকনিক কলেজ বহুকেইখন আছে অসমত প্ৰত্যেকটা ডিষ্ট্ৰিকতে প্ৰায় আছে গতিকে এই পলিটেকনিক কলেজসমূহত ছিটো ভালেসংখ্যক আছে নতুন নতুন ডিপাৰ্টমেণ্ট খুলিছে গতিকে ধুনীয়াকৈ আপোনালোকে ছিট পাই যাব টেনশ্যনৰ কোনো কথা নাই নিগেটিভ মাৰ্ক নাই গতিকে ভালকৈ পঢ়ক উৎসাহিত কৰিছোঁ আৰু যিসমূহ আপোনালোকে যদি এই আপোনালোকে যদি ইয়াৰ বিষয়ে প্ৰিপেৰেশ্যনৰ বিষয়ে ইনফৰ্মেশ্যন জানিব খোজে আমাৰ গ্ৰুপত জইন হ'ব এক্সামে দিয়া আছাম য'ত গ্ৰুপ লিংক দিয়া আছে আৰু ছাবস্ক্ৰাইব কৰি থ'ব য'ত আমি বিভিন্ন চেনেলৰ যিসমূহ ভাল ভাল চেনেলৰ ভিডিঅ' আছে সেইসমূহ আমি তাত শ্বেয়াৰ কৰি দিম আপোনালোকে চাব পাৰিব য'ত প্ৰিপিয়াছ কুৱেশ্যন পেপাৰ আৰু যিবিলাক মোৰ ভাইটিঅ যেনেকৈ পঢ়িছিল বা আন আন তেওঁৰ নিজৰ যিখিনি বন্ধু আছে বা তেওঁলোকে যিদৰে প্ৰিপেয়াৰেশ্যন কৰিছিল তেওঁসমূহ তেওঁলোকে যি যি য'ৰ পৰা চ'ৰ্চৰ পৰা তেওঁলোকে পঢ়িছিল সেইসমূহ আমি গ্ৰুপত দি দিম আৰু গ্ৰুপৰ পৰা আপোনালোকে চাই কিনে উৎসাহিত হ'ব আৰু নিজেও সফল হ'বলৈ সক্ষম হ'ব তো চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যিহেতু নতুনকৈ আপোনালোকে আজি ভিডিঅ'টো চাই আছে যিসকল পলিটেকনিক এডমিশ্যন দিম বুলি ভাবিছে বা এডমিশ্যন এই টেষ্টটো দিম বুলি ভাবিছে গতিকে সেইবাবেও কৈছোঁ ছাবস্ক্ৰাইব কৰি থ'ব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজত যিসকলে এই পৰীক্ষাটোৰ বাবে আগ্ৰহী তো আজিলৈ এইখিনিয়ে ধন্যবাদ